নমস্কাৰ, আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন এফ পি অ' হৈছে অৰ্থাৎ কৃষকৰ উৎপাদক সংস্থা। ই হৈছে কৃষক উৎপাদকৰ এক সংগঠনৰ যি ক্ষুদ্ৰ কৃষকসকলক অতিক্ৰম সেৱা প্ৰদান কৰে, য'ত ইনপুট কাৰিকৰী সেৱাৰ পৰা প্ৰক্ৰিয়াকৰণ আৰু বিপণীলৈকে খেতিয়কৰ প্ৰায় সকলো দিশ সামৰি লয়। তাৰ বিষয়ে ক'ব আমাৰ মাজত উপস্থিত আছে CAC ই গভৰ্ণেন্স ছাৰ্ভিচৰ যোৰহাট ডিষ্ট্ৰিক্ট মেনেজাৰ ছাৰ অৰুণ বৰা ছাৰ, আৰু লগত আছে আমাৰ মৃদুল মহন্ত ডাঙৰীয়া। তেখেতসকলে সেই ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজাৰ কি হয় তাৰ বিষয়ে সবিশেষ আমাক জনাব। এয়া আপুনি শুনক। কৃষক উৎপাদক কোম্পানী তেখেত শ্ৰেষ্ঠ কৰ্মকৰ্তা আৰু যোগাযোগকৰ্তা, গতিকে তেখেতে যে আমাৰ মাজত উপস্থিত হৈছে তেখেতক এখন ফুলাম গামোচাৰে আমাৰ নাৰায়ণ দাস ডাঙৰীয়াই সম্বোধনা জনাবলৈ আমাৰ তৰফৰ পৰা অনুৰোধ কৰিলোঁ। ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী কি দৰকাৰ, কিয় দৰকাৰ আমাৰ মাজত, তাৰ লগত অকণমান আলোচনাটো কৰিবলৈ লৈছোঁ। তাতে কোম্পানী এটা মানে আমি আমাৰ সাধাৰণতে সমাজত আমি বেলেগ অনুষ্ঠান বহুতে আমি শুনিছোঁ, হয়নে? আমি সাধাৰণতে কি কি গঠন কৰোঁ, যুৱ সংঘ, মহিলা সমিতি, উন্নয়ন সমিতি, হয়নে? তেনেকুৱা সমিতি কিছুমানে আমি তেনেকৈ আমি গঠন কৰি থাকোঁ। কিন্তু এটা কোম্পানী এটা গঠন কৰাৰ কথাটো আমাৰ আমাৰ কাৰণে যদিও ধাৰণাটো বহুত পুৰণা, কিন্তু আমাৰ কাৰণে আমাৰ অসমৰ কাৰণে বহুত নতুন বস্তু এটা, হয়নে? কিন্তু আজি বা নিজাববীয়াকৈ এটা আমাৰ ইয়াত মাৰোৱাৰী মাৰোৱাৰী মানুহৰ ওচৰলৈ যাওক, আপোনালোকে তেওঁলোকে নিজাকৈ এটা কোম্পানী কৰি কৰি ব্যৱসায় কৰি আছে, হয়। গতিকে এটা কোম্পানী আপুনি ব্যক্তিগত হিচাপেও কোম্পানী এটা কৰিব পাৰে, এটা ৰাজহুৱা কোম্পানীও হ'ব পাৰে, আমি শ্বেয়াৰ তুলি পেলানিও আমি এটা কোম্পানী কৰিব পাৰোঁ, হয়নে? এতিয়া কিন্তু খেতিয়কৰ কোম্পানীৰ যিটো কথা ধাৰণাটো, সেই ধাৰণাটো আমাৰ কাৰণে নতুন কথাৰ মাজতে তেওঁ ক'লে যে ভাৰতবৰ্ষত আমি 10,000 FPC গঠন কৰিম। সেই শব্দটো শুনিছিলে সকলোৱে, হয়নে? আমাৰ মানুহে ইমান গাত লগা নাই কথাটো যে কিনো 10,000 FPCটো গঠন কৰিব, নাই যে আমাৰ ইয়াত আমি ইমান এটা গম পোৱা নাই। কিন্তু আপোনালোকে এতিয়া লাহে লাহে সেই কথাটো হেৰি পাইছে যে সেই 10,000 FPCয়ে গঠন কৰিব চৰকাৰে বিভিন্ন অৰ্গেনাইজেশ্যনক, বিভিন্ন অনুষ্ঠানক সেই ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীবোৰ গঠন কৰিবৰ কাৰণে দিছে। কেনেকুৱা অনুষ্ঠান? জেনেৰেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট, তেনেকৈ আমাৰ এপাৰ্ট বুলি এগ্ৰিকালচাৰ টেকন'লজি ট্ৰেন্সফৰ্মেশ্যন যিটো প্ৰগ্ৰেম আছে, বিভিন্ন ডিপাৰ্টমেণ্ট, বিভিন্ন অনুষ্ঠানক তেওঁলোকে এই FPCবোৰ গঠন কৰিব। চাব আমাৰ খেতিয়কসকল, আমাৰ যিখিনি হয় ক্ষুদ্ৰ আৰু উপান্ত কৃষক, বহুতো 7.5 বিঘা মাটিৰ তলত আছে, কিছুমানে 15 বিঘা মাটিৰ আমাৰ তলত মানে আমাৰ হেৰি আছে, মাটিৰ পৰিমাণটো এভাৰেজ আমাৰ সিমান, আমাৰ 7.5 বিঘা মাটি ওপৰলৈ নাযায়। আমাৰ গাঁওখনত যদি আপুনি চায় এভাৰেজ আমি মানুহ ইমান মাটি নাই। এতিয়া আমি খেতিয়কসকলে যদি আমি উন্নয়নৰ কথা চিন্তা কৰোঁ, আপুনিয়ে বাৰু ভাবকচোন, আপোনাৰ 7 বিঘা মাটিৰ ফলত আপুনি কেইবিঘা মাটি খেতি কৰে? আপুনি বাৰু 3-4 বিঘা মাটিয়ে খেতি কৰে, সেই 3-4 বিঘা মাটিত আপুনি কি উৎপাদন হ'ব, আপুনি কিমান পইচা আমি পাম, বা আমাৰ খেতিয়ককেইজনে যিকেইজনে লাগি আছে তেওঁলোকৰ গোটেই বছৰটোত যে কিবা পইচা এটা পাব তাৰ নিশ্চয়তা আছেনে? নাই, নহয়, একো নিশ্চয়তা নাই। আমি যোৱা কালৰ লেখীয়া নহয় জানো, এইবাৰ আপুনি বিলাহী খেতি কৰিছে, আপুনি 50,000 পাব পাৰে, অহা বছৰ আপুনি একো নাপাবও পাৰে, তেনেকুৱা ধৰণৰ কথা। কিন্তু আমি যদি এখন ঘৰ খেতিয়কৰ দ্বাৰা চলাবলৈ যাওঁ, বা আমাৰ যদি উপাৰ্জনটো নিশ্চিত কৰিবলৈ যাওঁ, তেতিয়াহ'লে আমি কিছুমান কাম কৰিব লাগিব। সেইটোৱে হ'ল খেতি কৰা, খেতিটো উৎপাদন বা যিটো পইচা পাম তাৰ নিশ্চয়তা আদায় কৰা, বা আমি যিটো উৎপাদন কৰিছোঁ তাক প্ৰচেছিং ইউনিট বা তেনেকুৱা জৰিয়তে আমি তাত আৰু মূল্য সংযোগ কৰি, মানে এটা ভেলু এডিশ্যন কৰি আমি তাৰ পৰা আৰু বেলেগ পইচা পাব পাৰোঁ নেকি? কিয় নাপাওঁ? বা খেতিয়কৰ আমাৰ তেনেকুৱা অনুষ্ঠান নাই বৰ্তমানলৈ। কিন্তু আমি কোম্পানী হিচাপে যদি আমি কৰি লওঁ, তেতিয়াহ'লে আমি কিছুমান কাম, আমি ক্ষুদ্ৰ উপান্ত খেতিয়কসকলে আমি কিছুমান কাম কৰিবগৈ পাৰিম। এখন মানে এখন নতুন দুৱাৰ বুলি ধৰক, নতুন দুৱাৰ এখন খোলকাই যাব, গতিকে সেইটো কাৰণে কোম্পানীটো দৰকাৰ। তেতিয়া কি কৰিব কোম্পানীটোত, মানে কি হ'ব, এইটো হয়তো লিমিটেড বা শ্বেয়াৰ কোম্পানী, মানে সকলোৱে আমি শ্বেয়াৰ বিলাহী যেতিয়া আমাৰ ইয়াতে 1 কেজি হৈ যায় তেতিয়া আপুনি কি কৰে? কেতিয়াবাতো আমি পেলাইও দিছোঁ বিলাহী, হয়নে? নিজা নাই, পেলাই দিছোঁ নাই, পেলাই দিওঁগৈ নিবিলাহী, নিউতাই নাই, বন্ধাকবি আপোনাৰ তাতে নোহোৱা হৈ যায়, হয়নে? বিভিন্ন ধৰণৰ আমি শাক পাচলি তেনেকৈ নোহোৱা হৈ যায়। সেই সময়টোত আমি যদি এটা প্ৰচেছিং ইউনিটৰ কথা চিন্তা কৰোঁ, ধৰি লৈ কৰিলে বনোৱাকেইজনে আকৌ আপুনি বজাৰৰ কথা চিন্তা কৰিব নালাগে, বাকী সেই 3জনে কিহৰ কথা চিন্তা কৰিলে, বজাৰৰ কথা চিন্তা কৰিলে, এটা বস্তুটো গোটেই বস্তুটো এটা চেইন,
มันเนี่ยราคาคุณีเร่ห้องจุกต่อครัวปารีจุดีอามีเทนุกาคุ้มปานีดอร์เร่เทนุกาอุณหภูมินะครับจุดีอามีสิสติคุรีนองเตียเฮ่ขุดดวารุปันท์ก็คิดว่าเขาเราอุณหภูมิห้องบ่ห้องบ่น้องฮัลล์มันอุณหภูมิห้องบ่การันการเอ็นจีโอจะเป็นนอนกอร์เมนออร์แกเนชั่นบ้านนอนโปรฟิตออร์แกเนชั่นบุลีฟองเตียเฮ่ละตัดเทบบุสตุกุไม่อารุเทบุสตุกุคีฮอยตัดจิตุปุริชาลนาจิตุเบบอสตาปุริชาลนาเบบอสตาตุฮอดายดีลาฮอยมันคุณรู้ก่อนคนเนี่ยอาเป็นจุบังกุลสาวว่าถ้าอัปนาโลกอะไรกินกันดุนยาแก่อาเซ่แล้วมานำโครกิตาขอตรงอีกคนบาดดีอาพูดเนี่ยนะก็ได้อุณหภูมิโตก็ส่วนจิตุอุณหภูมิโตให้ขอบสูงไปเลยนายเนาะนายจุดีอาเซ่ก็คีฮอยดูเอบาร์มอริเซ่เอบาร์ดีเซ่แต่เนี่ยกว่าคนเนี่ยอารุแค่ฮามาจิบุสตาตุมันเนี่ยปุริชาลนาบิดิโตเฮ้ยเนาะคือเราไม่ได้คุ้มเจ้าสกัดเจ้าคุ้มปานีกุริบอกันเนี่ยดีเช่คุ้มปานีทุกคนคือบาร์ดสกัดเราที่มันนะคุ้มปานีเอ็ก 2013 มันเป็นจิตุตาร์ปอนซิโอนาร์เบบอสตาตาร์จิตุปุริชาลนาร์เบบอสตาเฮปุริชาลนาร์เบบอสตาเราฮุลุกฮุลุกมาก็บ้านนะอาพูนเนี่ยบุตรีก็ต้องเห็นชัดเพื่อนี่จากเกี่ยวกับคุ้มปานีกุริบอกันเลยตารู้นิยมนิติอาพูนเนี่ยปุ๊บอัครอัครพลันกุริถ้าคุ้มคือดูเอเน่โปรเฟสชันนอลลี่มันเকিন্তু ফার্মার প্রোডিউসার কোম্পানির ধারণাটো ধর মই জানো আর কেবাটাও লড়াই আমি কথা পাতি আছি যে এপিসিটা আমি গঠন করা মানে নিজে পয়সা তুলি বলানি গঠন করার পরিকল্পনাটা আছিল তেনে কোয়াতে আমি প্রধানমন্ত্রী মহোদয়ে বস্তুটো দিয়ার পিছত আমি গম পালো যে নাবার্ড আর এগ্রিকালচার ইউনিভার্সিটি আর এগ্রিকালচার ডিপার্টমেন্টর জড়িয়তে ব্লক ওয়াইজ আর টিটাবর ব্লক দুটা ব্লকত মানে নাবার্ডে দুটা এপিসি গঠনের কারণে তেনকে কাম করিবা গরে আমিও আমি জিগিটা লড়াই মানে এপিসি গঠন করিম বুলি ভাবি আছি আর পঞ্চায়েত কিখনের প্রেসিডেন্ট কিজনকো তেওঁলোকে তাতে মাতি দে মাতি তাতে এটাইবো প্রেসিডেন্ট নাই যোৱা তিনিখন না চাৰিখন পঞ্চায়েতৰ প্রেসিডেন্ট কিজন গুট খালে গুট খাই তাতে তেওঁলোকে এপিসি এটা আমি তাতে গঠন করা হল গঠন কি লগত আপুনি লাগি গঠন কৰক কাৰণ বেলেগকে আপুনি কৰিলে না বাৰ্ডে আকৌ আপোনালোকৰ ফাইনেন্সটো বেলেগ বান্ধাকৈ বেলেগকে নিদিয়ে যদি ফাইনেন্সটো নিদিয়ে তেতিয়াহ'লে এপিসিটো আপোনালোকৰ নিজৰ পইচাৰ পৰা আপোনালোকে কৰিব লাগিব যিটো নেকি আমাৰ ইমান সম্ভৱ নহয় কাৰণ আপুনি এপিসিটো মেনেজমেণ্টৰ কাৰণে খৰচ কৰা আকৌ নিজে প্লেন প্ৰগ্ৰেমৰ কাৰণে খৰচ কৰা আমাৰ মানুহৰ কাৰণে ইমানটা সম্ভৱ নহয় গতিকে আমি এতিয়া কি কৰি আছোঁ আমি ধৰক এইটো জুন জুলাই মাহৰ পৰা আমাৰ হেৰি হ'ল এতিয়া আমি এক তাৰিখৰ পৰা আমাৰ CEO আমাৰ হেৰি হ'ল এপইণ্টমেণ্ট হ'ল আৰু আমাৰ তাতে একাউণ্টেণ্টৰ এপইণ্টমেণ্ট হ'ল তাৰে যিটো অফিচ আছে আমাৰ নাৰায়ণৰ ভাইটিও তাতে গুৱাহাটীৰ অফিচটোতে কাম কৰে তো আপোনাৰ শ্বেয়াৰ এনে গোটেইখিনি মানুহ মিলাই আমি 15 লাখ টকা যদি শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে গভৰ্ণমেণ্টে আমাক দিব 15 লাখ টকা টোটেল আমাৰ 30 লাখ টকা হ'লনে সেই 30 লাখ টকা যদি মই বেংকত ৰখাওঁ বেংকৰ পৰা মই 1 কৰোৰ ল'ব পাৰিমনে 1 কোটি টকা পাৰিম নে ল'ব আৰু প্লাছ অন্য গভৰ্ণমেণ্ট আকৌ সহায়বোৰ আছে নহয় কথাটো কৈছোঁ আজি এতিয়া এফ টি চিৰ কাৰণে হেৰি ট্ৰেক্টৰ এতিয়া কিমান কম মূল্যত দি আছে হয় নাই তেনেকুৱা 5খন যদি মই ট্ৰেক্টৰ যদি আমি কোম্পানীয়ে লৈ থওঁ তেতিয়াহ'লে সেই 5খন আপুনি কল্পনা কৰক 5খন ট্ৰেক্টৰ যদি আমাৰ লয় এতিয়া আমাৰ প্ৰতিখন গাঁৱতে দেখোন আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা আমাৰ ট্ৰেক্টৰ লোৱাই আছে হয়নে কিন্তু আপুনি হাল বাবলৈ ট্ৰেক্টৰখন বিচাৰি পাবনে নাপায় চবে কি কৈ আছে মাটি কঢ়িয়াই আছে হয় নাই ব্যক্তিগত হৈ গ'ল কিন্তু আমি মই যদি ভাবোঁ যে আমাৰ এফ পি চিৰ যিখিনি মেম্বাৰখিনি আনতকৈ আপুনি 20 টকা 30 টকা 50 টকাত আপুনি কমত হাল পাবলৈ পালে সেইখন ট্ৰেক্টৰ আপোনাৰ নিজৰ মই আমাৰ সদস্য নহ'লে বেলেগক দিবলৈ দিম নেকি সেইটো নহ'ব কথাৰ মতে আপোনালোকৰ গাঁৱৰ ৰাইজ যেনিবা বেলেগ মানুহ এটাক যদি কৰে যে এজন মানুহক আপুনি আপোনালোকে চিলেক্ট কৰকচোন মই সুধিম যে আপুনি আমাৰ মেম্বাৰ হয় নে নহয় যদি নহয় তেতিয়াহ'লে মোৰ তাত আৰু 10জন আছে নহয় মই আপোনালৈ ফোন কৰিম 1000 আৰু 2000 টকা আপুনি 2000 টকাৰ ওপৰত আপুনি শ্বেয়াৰ ল'ব নোৱাৰে আৰু 1000 টকাৰ তলতো ল'ব নোৱাৰে কিন্তু প্ৰথমতে 1000 টকাৰ তলত আমাক ল'ব নোৱাৰে বুলি কোৱা নাছিলে কাৰণে আমি কি কৰিছিলোঁ ভাবিলোঁ যে 1000 টকা দিনো মানুহে প্ৰথমতে ক'ত শ্বেয়াৰ ল'ব পাৰিব গতিকে আমি কেইটামান আলোচনা কৰি 200 টকা কৰি দিলোঁ এতিয়া আমাৰ মানুহ ধেৰ হ'ল মানুহ এতিয়া 200 মান মানুহ আমাৰ হৈ গ'ল কিন্তু নাবাৰ্ডে ক'লে নহয় এইটো গাইডলাইনত নাই আপুনি 1000 টকাই কৰিব লাগিব এতিয়া আমি কি কৰি আছোঁ যি 200 টকা দিছে নহয় তাৰপৰা আকৌ 800 টকা লৈ লৈ 1000 টকা কৰি আছোঁ আমাৰ মানুহ সদস্য বহুত হৈ গ'ল কিন্তু আমাৰ শ্বেয়াৰটো আমাৰ কম হৈ গ'ল মানে শ্বেয়াৰে আমাৰ এতিয়া মানে আমাৰ লোকচান হৈ আছে কি জাষ্ট আৰম্ভ কৰিছোঁ লোকচান বুলি কোৱা নাই কিন্তু আমাৰ এতিয়া কষ্ট হৈছে এতিয়া আমি 1000 টকাৰ ধৰক আমি যদি এতিয়া 5 লাখ টকা আমি গোটাব পাৰোঁ নহয় চৰকাৰৰ পৰা আমি 5 লাখ টকা আমি ল'ব পাৰোঁ এতিয়া মানে আমি কোম্পেনী দিয়াৰ লগে লগে আমি 1000 টকা আৰু আপুনি 20 টকা আপুনি অতিৰিক্ত সদস্য ভৰ্তি মাচুল দিব লাগিব সেই 20 টকাটো আপুনি ঘূৰাই নাপায় 20 টকাটো আপুনি একেবাৰে দিব লাগিব টাকা আমাৰ বোলে কাৰণ আমাৰ ফৰ্ম প্ৰিণ্ট কৰা ইটো সিটো খৰচ যিটো তাৰ পৰা মেনেজ নহয় আমি সেইটো কাৰণে 20 টকা অতিৰিক্ত কৰোঁ কিন্তু 1000 টকা বা যিটো 2000 টকা দিব সেই এতিয়া আমাৰ HDFC বেংকত আমাৰ ৰাজান ব্ৰাঞ্চত আমাৰ একাউণ্ট খোলাই দিছে চৰকাৰে আচ্ছা নাবাৰ্ডে 3 বছৰৰ কাৰণে 18 লাখ টকা দিব সেই টকাটো নাবাৰ্ডক আকৌ হেৰি পৰিশোধ কৰিব লাগিব নে নালাগে নালাগে
นี่ยบอกว่าเนี่ยดิซูคุ้มเป็นตอนโควิดดิซูเอต้าเที่ยงคีกุริบอเที่ยงคำกราบบอกว่าเนี่ยดิซเรื่องอิมันคือนี่พอใช้แล้วว่าเดลี่คิมันการทำให้การทำพวกนี้สวัสดิ์ได้กรุบคุณว่าเราต้องมาโน้ร์ responsible ของเราเลยว่าเราได้เรื่องจุลายมาหาว่าถ้าเราไม่ใช้5จอนมาโน้ร์ให้เราไม่คุ้มเป็นการทำคุยส์เรามาพกกระเป๋าไปใช้ cost ไปคุยส์การพูดขั้นเลยให้ตัว liquidity ให้ liquidity against ตัวสกัดมาคุณหัวละดีกว่าคุณหัวละก็เลยดีกว่ามันอาจจะดีมวยที่ apply ครูจะอพนาลูกก็อามาเรียก5ล้านตัวก็ deposit hold government จะมา5ล้านตัวก็ดีเฮ้ย5ล้านตัวก็มาพูนเองนะ5ล้านตัวกันเฮ้ย5ล้านตัวก็มาก็โปรเจกต์ดีพนันนี่แบงก์ออฟฟ้าบิสิกะพอใช้ลบออกไปบางกอมเมนต์ที่พูดสกีมาเซฮิบูร์อามีลบออกไปแต่เรามีคอสกูออกไปเรามีนี่จ้ะคุยที่ยังคุยบ่เลยเดี๋ยวจังคุยก่อนอันนี้แชร์ตัวให้ตัดจอมมาได้กี่แชร์ตัวเพราะว่าจอมมาได้กี่คุยที่ร่ามาตัดก็ลาบผลกี่อามีพอใช้ลบหัวดีบ่นอะไรกันนะจิตุโพสต์อ่ะคุณนี่เดี๋ยววิดีโอที่ใช้ผลไปเลยแต่เดี๋ยวสับสคริปต์คุยบุลุยนับไปหัวดีบ่แล้วก็เตะเบลไอคอนตุนดับไปดีบ่ธันยบัตรจอยไอ้อ้อม